close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. প্ৰথমে মই আধা কেজি মানে জলফাই লৈছো জলফাই লৈ পেলাই অলপ সিজাইছো সিজাই পেলাই মানে অকমান হালধি সানি পেলাই ৰ'দত দিছিলো দুদিনৰ কাৰণে ৰ'দত দিছিলো এনেকুৱাকৈ শুকাইছে মানে বেছি টানকৈ শুকাব নালাগে এনেকৈ শুকাইছে শুকাৰ পিছত মানে মই ইয়াক পিটিকি লম এটা এটাকৈ এনেকৈ পিটিকি লম পিটিকি পেলাই গুটিবিলাক সাইড কৰি লম ধৰক এটা এটাকৈ বনাব পাৰি গোটা হিচাপত বনাব পাৰি গোটা হিচাপত বনালে কি হয় কিছুমানে ধৰক বেছি আচাৰ নলয় অকমান হলে হয় সিহঁতে ধৰক গোটা এটা দিলে ধৰ বস্তুটো আলনি হয় ধৰক অকমান খাই পেলাই দিয়ে গতিকে আপুনি যদি এনেকৈ ভাঙি মহাৰি পিটিকি লয় মই হাত ধুনীয়াকৈ ধুই লৈছো ধুই লৈ পেলাই পিটিকিছো গোটেইখিনি এনে গুটিবিলাক উলিয়াই ল'ব লাগিব মানে সিজাই লৈ বেছি সিজিব নালাগে আৰু আপুনি 10 মিনিট মান সিজাব সিজাই লৈ পেলাই মানে পানীখিনি তৰিয়াই লৈ ৰ'দত দিলে হয় এদিনৰ কাৰণে ৰ'দত দিব কাৰণ বেছি শুকাই টাইট হ'ব নালাগে এদিনৰ ৰ'দত দিয়াৰ পিছত মানে ধৰক তাক পিটিকি এনেকৈ গুটিবিলাক সাইড কৰি ল'ব লাগিব এনেকৈ সাইড কৰি ল'ব লাগিব লৈ পেলাই বস্তুখিনি এনেকৈ সাইড কৰি অকমান সময় লাগিছে আগতে এসা আন্দাজ মতে 2 চামুচ ল'ব পাৰে আপোনালোকে আন্দাজ মতে হালধি দিছো তাৰপিছত এয়া মানে জিৰা মানে ভাজি লৈ ঠাণ্ডা কৰি মিক্সাৰত গুড়া কৰি লৈছো এয়া 2 চামুচ ল'লো মানে জলফাই যিমানখিনি হয় এই আন্দাজ মতে ল'ব লাগিব তাৰপিছত এয়া ধনিয়া হয় মই ভাজি লৈছো ভাজি ঠাণ্ডা কৰি লৈ মিক্সাৰত গুড়া কৰি কৰিছো এয়া আপুনি 2 চামুচ লওক মানে জলফাইখিনি যিমানখিনি লয় তাৰ অনুপাতে আপুনি ইয়াত ল'ব লাগিব এইখিনি জোখত মই অকণমান ধনিয়া গুড়ি আৰু অলপ দি দিছো তাৰপিছত এয়া দিছো মানে আন্দাজ মতে নিজৰ আন্দাজ মতে মোৰ আন্দাজ মতে 2 চামুচ দিলো আপোনালোকে যদি কম খাই বেছি হ'লে বেছি খাই ভাল পায় বেছি এইটো নিমখ বেছি খোৱা ভাল নহয় গোটেইখিনি চিম্পুল আৰু ধৰক বেছি হেৰি নাই গোটা বনাব পাৰি কিন্তু গোটা বনালে এটা খালে মানে কিছুমানে আৰু বেছি খাব নোখোজে আলহী নহয় অলপ খাই পেলাই দিয়ে এনেকুৱা হ'লে ধৰক অলপ খাব পাৰি মিক্স পাউডাৰ কালাৰৰ কাৰণে দিয়া আছে অলপ জ্বলা হ'ব হয় এয়া মিঠাতেল তেল ল'ব লাগে বোলে মিঠাতেল গৰম কৰি ঠাণ্ডা কৰিছে
দুটা গৰম কৰি জলপান পৰম্পৰে চালি আকৌ মিলাই লৈছোঁ দেখিবলৈ কি ধুনীয়া হৈছে কালাৰটো দেখিবলৈ কি ধুনীয়া হৈছে আৰু ধনিয়া ভাজা ধনিয়া একদম ভাজা ধুনীয়া হৈছে এতিয়া বৰ্তমান মোৰ তাত তাৰমানে কেঁচা জলকীয়া নাই মই মানে পিছতো তাৰমানে কেঁচা জলকীয়া দুটামান ফালি ইয়াতে মিক্স কৰি থৈ দিব পাৰিম এতিয়া ৰেডি হৈ গৈছে বনাই থাকোঁতে পানী ওলাই গৈছে টেঙা কামুৰি চিলাই এটা চাওঁ বটল ল'ব হৰলিক্সৰ বটলকে লৈছোঁ তাক ধুই মেলি ভালকৈ খাই মেলি লৈছোঁ এতিয়া ইয়াতে ভৰাই দিম ভৰাই দিছোঁ দেখিবলৈ কালাৰটো ভাল হৈছে খাবলৈও ভাল আপোনালোকে বনাই চাব আমি এনেকৈ বনাই এবছৰলৈ থৈ দিওঁ মাজে মাজে মানে ৰ'দত দিওঁ মাজে মাজে ৰ'দত দিয়া হয় এইবিলাক মোৰ ধৰক খাৱৈৰ পৰা মই শিকা ধৰক সকলোৱে জানে আচাৰ বনাব মই বনোৱা পদ্ধতিৰে আপোনালোকেও এবাৰ বনাই চাব আৰু খাব খাই কেনেকুৱা লাগিছে মোক জনাব আমাৰ টিটোৱে মোক ডিষ্টাৰ্ব দি আছে আচাৰ খাব ভাল পায় না ভৰাই দিলোঁ ইয়াতে আৰু অকণমান লাগিছিলে মোৰ লগত আধা হ'ল আৰু বাকী তেলখিনি মই ইয়াতে ঢালি দিলোঁ গোটেইখিনি ইয়াতে মই ঢালি দিছোঁ ধুনীয়াকৈ ধুনীয়াকৈ চব মই ইয়াতে গোটেইখিনি ভৰাই দিলোঁ বটলটো ধৰক আৰু অকণমান ধৰিলে হয় মই এতিয়া অলপতে বনাই পেলাই আপোনালোকক দেখুৱালোঁ মোৰ অলপ বাকী আৰু আছে এইখিনি পিছত বনাম আকৌ চব ভালকৈ মই ইয়াতে ভালকৈ সাফৰ মাৰিলোঁ সাফৰ মাৰি 1-2 দিনমান ৰ'দত দিম টাইটকৈ মাৰিব সাফৰটো 2 দিনমান ৰ'দত দি মাৰি মাজে মাজে আৰু ভাতৰ লগত ধৰক অকণমান লগত 1 চামুচৰো কম অকণমান লৈ পেলাই যদি ভাতৰ লগত লৈ পেলাই আপোনালোকে খাই খুব মানে জুতি আৰু সেয়ে আপোনালোকে যদি ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আপোনালোকেও এনেকৈ বনাই খাব ভাল বনাই পেলাই ভাল লাগিলে মোক কমেণ্ট কৰিব থেংক ইউ